নিউয়ৰ্কৰ টাইমছ স্কোৱাৰত লালৈ। টাইমছ স্কোৱাৰৰ পৰা বিশ্বই শুনিলে পাপনৰ কণ্ঠ, আফ্ৰিকালৈ অসমীয়াৰ প্ৰাণস্পন্দন বিহু। পাপনৰ সৈতে বিহু গীতত কণ্ঠদান কৰিলে আফ্ৰিকাৰ জনপ্ৰিয় কণ্ঠশিল্পী নিনিৱলাই। অসমবাসীৰ বাবে পুনৰবাৰ গৌৰৱ কঢ়িয়াই আনিলে অসম সন্তান অংগৰাগ পাপন মহন্তই। পোনপ্ৰথমবাৰৰ বাবে নিউয়ৰ্কৰ টাইমছ স্কোৱাৰতো বাজি উঠিল অসমীয়া জাতিৰ প্ৰাণস্বৰূপ বিহু। শেহতীয়াকৈ মুক্তি লাভ কৰা পাপনৰ ইবাচী গীতটোৱে বৰ্তমান সামাজিক মাধ্যমত ব্যাপকভাৱে চৰ্চা লাভ কৰিছে। বৰ্তমান এই গীতটি সকলোৰে এতিয়া মুখে মুখে। বিগত 25 অক্টোবৰ তাৰিখে মুক্তি লাভ কৰা এই বিহু আধাৰিত ফিউজন গীতটিত অংগৰাগ পাপন মহন্তৰ সৈতে একেলগে অসমীয়া ভাষাতে গীতটি পৰিৱেশন কৰে আফ্ৰিকাৰ জনপ্ৰিয় কণ্ঠশিল্পী নিনিৱলাই। অংগৰাগ পাপন মহন্তৰ সৈতে বিহু গীতটিত কণ্ঠদান নিগৰাই আফ্ৰিকাৰ জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীয়ে একেলগে মঞ্চত বিহু নৃত্য প্ৰদৰ্শন কৰে। এই ভিডিঅ' এতিয়া সামাজিক মাধ্যমত ব্যাপকভাৱে চৰ্চা লাভ কৰিছে। News Tech Report, INT 365.